অনিশ্চয়কৈ 75 সংখ্যক গণৰাজ্য দিবসলৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশৰ লগতে মংগলদৈটো ব্যাপক প্ৰস্তুতি আৰু মংগলদৈ পেৰেডৰ অনুশীলন চলিছে যিহেতু মংগলদৈ এই কাছাৰী ময়দানতেই আচলতে পেৰেডত ভাগ ল'ব মংগলদৈ যি দৰঙৰ আৰক্ষী অৰ্ধসামৰিক মংগলদৈ যি বিদ্যালয়ৰ স্কাউট গাইডৰ ছাত্ৰ ছাত্ৰীসকল মংগলদৈ মহাবিদ্যালয়ৰ এন চি চিকে ধৰি কেইবাটাও গোটে ভাগ ল'ব এই পেৰেডত পেৰেডৰ যি অনুশীলন চলিছে অন্তিমবাৰৰ কাৰণে তেওঁলোকে অনুশীলন চলিছে লগতে ক'ব লাগিব যে এই গণৰাজ্য দিৱসক লৈ আচলতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে দৰং আৰক্ষীয়ে আমি দেখুৱাইছোঁ মংগলদৈ দৃশ্য আৰু মংগলদৈ কাছাৰী ময়দানত এই ধৰণে অনুশীলন চলিছে পেৰেডৰ আৰম্ভণিত দেখিবলৈ পোৱা গৈছে অৰ্ধসামৰিক তাৰপিছত দেখিবলৈ পোৱা গৈছে মংগলদৈ আৰক্ষীৰ তিনিটাকৈ চাৰিটাকৈ দল মহিলা পুৰুষকে ধৰি চাৰিটাকৈ দল লগতে এন চি চি মংগলদৈ মহাবিদ্যালয়ৰ এন চি চি গোট লগতে থাকিব মংগলদৈ হায়াৰ ছেকেণ্ডেৰী যি ছাত্ৰ ছাত্ৰীসকলৰ এন চি চি লগতে স্কাউট গাইডৰ ছাত্ৰ ছাত্ৰীসকল দেখুৱাইছোঁ মংগলদৈ কাছাৰী ময়দানত এই ধৰণে আচলতে পেৰেডৰ অন্তিমবাৰৰ কাৰণে অনুশীলন চলাইছে লগতে কৈছোঁৱেই যে সমগ্ৰ দেশৰ লগতে মংগলদৈটো 75 সংখ্যক গণৰাজ্য দিৱসক লৈ আচলতে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে মংগলদৈ এই ধৰণে আচলতে প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে পেৰেডৰ আৰু কিমানটা গোট থাকিব ইয়াতে আপোনালোকৰ আমাৰ 5টা আছে আৰক্ষীৰ হোমগাৰ্ডৰ পৰা আদি কৰি এছ এছ বিৰো আছে আৰু বাকী স্কুলৰ ষ্টুডেণ্টবোৰ আছে স্কাউট গাইড কৰে টোটেল 15 মানে হ'ব আমাৰ নিৰাপত্তাৰ আগৰ পৰা যেনেকৈ কৰি থকা হৈছে সতৰ্ক আমি খুব সতৰ্কতাৰে নাকা চেকিঙৰ পৰা আদি কৰি যিখিনি ব্যৱস্থা ল'ব লাগে নাকা ছিকিউৰিটি তেনেকুৱাখিনি লৈ থকা হৈছে এতিয়া অফিচিয়েলি ডিক্লেৰেশ্যনটো পোৱা নাই আমি আমাৰ অফিচিয়েল কমিউনিকেশ্যন হোৱা নাই এনে মিনিষ্টাৰ দিব নিশ্চয় ইয়াতে আমাৰ এয়া মংগলদৈ কাছতে এন চি চি মংগলদৈ মহাবিদ্যালয়ৰ এন চি চিকে ধৰি কেইবাটাও গোট ইতিমধ্যে উল্লেখ কৰিছে যে মংগলদৈ এই কাছাৰী ময়দানত আচলতে পেৰেডৰ অনুশীলনত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে মংগলদৈ কেইবাটাও গোটে আমি ছাত্ৰ ছাত্ৰীসকল আছে কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকৰ লগত কেনেকুৱা অনুভৱ যে পেৰেডত ভাগ লৈছা গণৰাজ্য দিৱসৰ কাৰণে সাজি ছাৰ বহুত ভাল লাগিছে 26 জানুৱাৰী ৰিপাব্লিক ডে'ৰ কাৰণে আমি প্ৰেক্টিছ কৰি আছোঁ 5 দিন হ'ল আমি প্ৰেক্টিছ কৰি আছোঁ আজি লাষ্ট বুলি গম পাইছোঁ ছাৰ বহুত ভাল লাগিছে আমি মংগলদৈ কলেজৰ পৰা হয় ছাৰ প্ৰতি বছৰে কৰা ইয়েছ ছাৰ আমি প্ৰতি বছৰে প্ৰেক্টিছ কৰোঁ আৰু 26 জানুৱাৰী 15 আগষ্ট আমি চব প্ৰতি বছৰে আমি পাৰ্টিচিপেট কৰোঁ ছাৰ ধন্যবাদ জনাইছোঁ আৰু সেয়া কৈছোঁ যে মংগলদৈ মহাবিদ্যালয়ৰ ছাত্ৰী এন চি চিৰ দলৰ হয় আৰু ইতিমধ্যে মংগলদৈ সেই কাছাৰী ময়দানত গণৰাজ্য দিৱসক লৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে ইয়াতে হাজাৰ হাজাৰ লোক সমবেত হ'ব লগতে স্কাউট গাইড এন চি চি মংগলদৈ আৰক্ষী অৰ্ধসামৰিকে ধৰি কেইবাটাও গোটেই পেৰেডত ভাগ ল'ব যাৰ কাৰণে এতিয়া অনুশীলন কৰা দেখিবলৈ পোৱা গৈছে